और बच्चों कैसे हो आई होप एवरीवन इज फाइन फिट जबरदस्त जिंदाबाद सारे बच्चे ठीक से पढ़ रहे हैं बहुत ही उत्तम तरीके से पढ़ रहे हैं नाउ वी आर गोइंग टू द थर्ड पार्ट आज ভিডিওটো বহুত সাংঘাতিক ডাঙৰ নহয় বাট আমি ইম্পৰ্টেন্ট বস্তু কিছুমান পঢ়িব লাগিব ঠিক আছে লাইক ফৰ এন এক্সাম্পল ডিএনএ ব্লক অৰ থাৰ্ড সেকশনত আমি পঢ়িব যাম ফাৰ্স্ট টপিক আজি ফৰ্মেশন অফ কালাৰ্ড আয়ন্স কালাৰ্ড মানে তোমাৰ অবভিয়াসলি এটা কনসেপ্ট থাকিব কালাৰ্ড কেতিয়া হ'ব আৰু কালাৰলেস কেতিয়া হ'ব ঠিক আছে এটো কথা সুধিব পাৰে পৰীক্ষাত তো কালাৰৰ কাৰণে লাগে আমাক আনপেয়াৰ্ড ইলেক্ট্ৰনছ যদি প্ৰেজেন্ট আছে আমি হেতু কি বুলি কম কালাৰ্ড সিস্টেম কালাৰলেস মানে নো আনপেয়াৰ্ড ইলেক্ট্ৰনছ ঠিক আছে তো যদি কালাৰ্ড সিস্টেম থাকে তেতিয়া আমি হেতু আনপেয়াৰ্ড ইলেক্ট্ৰনছ থাকিবই লাগিব আৰু যদি কালাৰলেস সিস্টেম থাকে তেতিয়া হলে আনপেয়াৰ্ড ইলেক্ট্ৰন একেবাৰে থাকিব নোৱাৰে ফৰ এন এক্সাম্পল পইণ্ট ইফ আই আস্ক ইউ যে স্ক্যান্ডিয়াম 3+ কালার্ড হয় না দিস ইজ ভেরি ইম্পর্টেন্ট কোশ্চেন হ্যাঁ স্ক্যান্ডিয়াম 3+ কালার্ড হয় না তো স্ক্যান্ডিয়ামত আমি প্রথম কনফিগারেশন লিখিব লাগে স্ক্যান্ডিয়ামৰ নরমাল কনফিগারেশন হল আর্গন 3d1 and 4s2 ইয়াৰ এটমিক নাম্বার 21 তুমি এনেকে লিখি ললা লিখা পাছত তুমি কি কৰিব লাগিব তিনটা ইলেক্ট্ৰনছ এৰি দিব লাগিব তাৰ মানে ইয়াৰ পৰা কেইটা ইলেক্ট্ৰন যাব তিনটা ইয়াৰ দুটা আছে ইয়াৰ এটা আছে আলটিমেটলি 3d 0 হৈ গল আৰু 4s 0 হৈ গল যদি 3d 0 বা 4s 0 হৈ যায় এটা কথা খাটাং কিন্তু এটা কথা একদম খাটাং মানে আমি এই বস্তু পঢ়িব যাম যে কমপ্লেক্স বিলাকত বা সিস্টেমস বিলাকত স্ক্যান্ডিয়ামত এনেকে স্প্লিটিং হয় এটা আমি কোঅৰ্ডিনেশন গম পাম স্প্লিটিং হয় এই যে স্প্লিটিং হয় ইয়াত ডি ইয়াত আমি ওপৰটো আমি ইজি বুলি কম অক্টাহেড্রাল কমপ্লেক্স আছে T2G এই যে ইলেক্ট্ৰনছ বিলাক থাকে এই ইলেক্ট্ৰনছ বিলাক যদি আনপেয়াৰ্ড ইলেক্ট্ৰন আছে প্ৰথম এক্সাইট হয় ঠিক আছে এক্সাইট হোৱাৰ পিছত আকৌ ডি এক্সাইট মানে কি আকৌ নামি আহোঁতে হি কালাৰ দেখায় ইন দ্য ফৰ্ম অফ ওয়েভলেন্থ অর ফ্রিকোয়েন্সি আমি যে ফার্স্ট ইয়ার পড়িছিল বালমার সিরিজ মনত আছে না বালমার সিরিজ আসলে লাইম্যান বালমার প্যাশন হে বালমার সিরিজৰ কালার রেঞ্জত দেখাব লাগিব ওয়েভলেন্থ বা ফ্রিকোয়েন্সিজ কেটা এটা কেতিয়া দেখাব যদি ইলেক্ট্রন থাকে তেতিয়াহে দেখাব ন সো টেকনিক্যালি ইউ উইল নট গেট any unpaired electrons here so if the unpaired electrons নাই তাহলে হেডকা জাম্পিং হ'ব পাৰে নে নোৱাৰে so for this one this is colorless now again technical aspect is titanium 2+ okay so titanium or configuration লিখিব 3d2 4s2 হয় মই আগৰ লিখিব না যাও 22 হয় titanium 22+ তেতিয়া হ'ব 3d2 থাকিব ঠিক আছে d2 মানে এটা আনপেয়াৰ্ড ইলেক্ট্ৰন থাকিব তোমাৰ দুটা থাকিব দুটাই এক্সাইট হ'ব পাৰে দেন अगेन দুটাই ডি এক্সাইট হ'ব ডেফিনেটলি মানে এইটো এটা কালাৰ্ড কম্পাউণ্ড তোমাৰ তাকো তেনেকুৱা নিদিয়ে তোমাৰ পৰীক্ষা কি কৰিব জানা কি জিংক অক্সাইডটো কালাৰ্ড হয় নে নহয় এটা মই বেয়া কনফিডেন্সত কম এইটো হোৱাইট বা ইন আদাৰ ওয়ার্ডস ইট ইজ কালাৰলেস এইটো কেনেকৈ ক'লে আছে কিয় ক'লে জিংকৰ মই কি কৰিম ইয়াতে অক্সিডেশন নম্বৰ লম x প্লাস অক্সিজেন অর -2 = 0 x ৰ ভ্যালু কি আহিব +2 আৰু x ৰ ভ্যালু +2 আহিলে মানে জিংকৰ চাৰ্জটো কিমান থাকিব স্টুডেন্টস +2 তাৰমানে ইয়াত আৰ্গন অকল 3d10 থাকিব এটা 3d10 মানে কেনেকুৱা হ'ব কোৱাচোন 3d10 মানে কেনেকুৱা হ'ব 1 2 3 4 4 5 6 7 8 9 10 আনপেয়াৰ্ড ইলেক্ট্ৰন আছে নেকি নাই মানে কি হ'ব এটো নো কালার আর যদি নো কালার হয় কারণ কমপ্লিটলি কি আছে ফুলফিলড হৈ আছে মানে না ফুলফিলড হলে কালার হ'ব না স্টুডেন্টস নহব কারণ একো আনপেয়াৰ্ড ইলেক্ট্ৰনছ নাথাকে ইজ ইট ক্লিয়ার এভরিবডি সো দিস ইজ দ্য বেসিক রিজন অফ your concept of colors next up I'd like to say a very important point, that is formation of alloys. Now formation of alloys of ভিতৰত কিছুমান পয়েন্টস থাকিব পাৰে নি formation of alloys of ভিতৰত কিছুমান পয়েন্টস থাকিব পাৰে So what are the formation of alloys or points কিছুমান কি আছে আমি হেতু জানিম alloy কি what are alloys প্ৰথম মনত ৰাখিবা alloys are homogeneous mixtures of two or more metals ঠিক আছে ফার্স্ট অফ অল এটা থাকিলে না the alloys শব্দটো যেটা আমি ইউজ কৰো alloy আমি কি ধৰণৰ ইউজ কৰিব পাৰো ফার্স্ট অফ অল एग्जांपल কেনেকুৱা ধৰণৰ যেনেকৈ তোমাৰ সব থাকিলে ব্ৰাছৰ কি থাকে কপাৰ আৰু জিংক থাকে তাৰছত থাকে ব্ৰঞ্জ
ব্ৰঞ্জ মেটালত কি থাকে কপাৰ আৰু টিন থাকে ঠিক আছে ঠিক তেনেকৈ তোমাৰ থাকিব চোৱা ষ্টীল ষ্টীলত তোমাৰ আইৰন থাকে ক্ৰমিয়ামো থাকে মেংগেনিজো থাকে কিছুমান এমাউণ্টত কাৰ্বনো পোৱা যায় ষ্টীলত ঠিক আছে ৰথ আইৰন পিক আইৰন এইবিলাক সব আগত আছিল কোৰ্স মেটালজি নামৰ চেপ্টাৰটো বুজিলে নাই সো ফৰ এক্সাম্পল আমাৰ একেটা গোটেইটা examples বা types of alloys হ'ব ঠিক আছে এটা লিখিবা students so these are the very common examples of your alloys now alloys বিলাক যে থাকে alloys বিলাক আমাৰ basic technical pattern কিছুমান থাকিব সেই technical patterns বিলাক কি হ'ব পাৰে বা কি নহয় হেতু আমি এতিয়া ডিসকাস কৰিব গৈ আছো পানী কুট খাই লব পুরা আচ্ছা এটা কন্ডিশন কিছুমান থাকিব কন্ডিশন কি হয় সাপোজ মই কপার আৰু জিংক একেটা মিক্স কৰি পেলাই ইয়াৰে 60% থাকে আৰু ইয়াৰে 40% থাকে তেতিয়া আমি কি পাও ব্ৰাছ পাও ঠিক আছে তো এই যে ব্ৰাছ পাও কপার আৰু টিন দিব পাৰি কপার আৰু জিংক দিব পাৰি কপার টিন দিব পাৰি বাট কপার আৰু হাইড্ৰোজেন দিব পাৰি নেকি নোৱাৰি কিয় কোৱাচোন সাইজটো কম্পেৰেবল নহয় তাৰ মানে টু ফৰ্ম এন এলয় we need comparable systems we need comparable sizes কিমান comparable sizes মানিবা a এটা atom আছে যাৰ সাইজ 100 picometers হয় এটা b যেটো atom হ'ব এটো প্লাস মাইনাস 15% of a হ'ব এটো কন্ডিশন আছে মানে তাৰ মানে এটাৰ যদি সাইজ 100 picometer এটা b ৰেঞ্জ টু কি হ'ব b range to hobo from 85 picometers up to koloke 115 picometers from 85 picometers to almost 115 মানে 15% বেছি hobo pare ba 15% down ho jabo pare thik ase so this is the basic pattern of your alloy systems pura clear students okay pura clear okay next topic ame jao formation of interstitial compounds interstitial compounds are also a very important topic what are interstitial compounds let's understand interstitial শব্দটো যদি আমি ইউজ কৰো তেতিয়া এটা বহুত বেসিক ভ্যালিড কনসেপ্ট থাকে বেসিক ভ্যালিড কনসেপ্টটো কি হয় interstitial compounds মানে those compounds which have smaller atoms like hydrogen boron carbon nitrogen filled in the voids কম voids কি হয় বা interstitial site তো এইটো আমি এটা কেনেকৈ গম পাম চেক কৰো চা এটা মানি লও মই তোমাৰ ইয়াত এটা কপাৰ মেটেল লৈছো কপাৰ এটা এনেকা সলিড বেলাক এটা লাগি আছে এটা কি হয় কেতিয়াবা কি হয় এনেকুৱা হাইড্ৰোজেন বেলা বা ধৰা সৰুকে তোমাৰ বোৰন বেলা বা ধৰা কাৰ্বন বেলা এনেকুৱা এইবিলাকে ফুটা যে এৰিয়া আছে এই ফুটা এৰিয়াটোক আমি কি বুলি কওঁ ইয়াতো ভয়েডস বুলি কওঁ বা ইন্টাৰষ্টিশিয়েল সাইট বুলি কওঁ তাতে গৈ পেলাই তোমাৰ এই এটমছ খিনি হাইড্ৰোজেন বোৰন কাৰ্বন বা নাইট্ৰোজেন সোমাই যোৱাৰ লগে লগে প্ৰবলেমটো কি হ'ব মানে ষ্টেবিলিটিটো কি হ'ব ৰিলেটিভলি অলপ কমি যাব এটা ওকে সৰি ষ্টেবিলিটিটো তোমাৰ ৰিলেটিভলি বাঢ়ি যাব কিয় আগত এম্পটি স্পেস আছিল কিন্তু এটা এম্পটি স্পেস নাই এটা হে হাইড্ৰোজেন বোৰন বা নাইট্ৰোজেন বা কাৰ্বন সোমাই গৈছে ঠিক আছে যাৰ কাৰণে ইহঁতৰ ওপৰত এফেক্ট কি হয় ফাৰ্স্ট পইণ্ট কি হাৰ্ডনেস increases like some borides are as hard as diamond next কি হ'ব ইহঁতৰ মেল্টিং পইণ্ট এণ্ড বইলিং পইণ্ট কি হ'ব বাঢ়ি যাব মানে ষ্ট্ৰং হৈ গৈ আছে বস্তুটো মেল্টিং পইণ্ট বইলিং পইণ্ট বাঢ়ি গ'ল next they are non stoichiometric compounds non stoichiometric মানে কি non stoichiometric compounds the non stoichiometric compounds মানে কি স্যার আমি আপোনাক অলপ বুজাই দিওকচোন শুনা non stoichiometric compounds মানে একদম very simple point ha very simple point is non stoichiometric যদি আমি কথাটো কওঁ আমাৰ বস্তুটো কেনেকুৱা হয় সাপোজ কপাৰ এক্সাম্পল মই দিও কেনেকুৱা কবা কপাৰ বলে 1.7 হাইড্ৰোজেন এনেকুৱা কম্পাউন্ড দেখিছা নেকি
সাধাৰণতে আমি কি হয় হোল নাম্বাৰছ হোল নাম্বাৰ মানে ন্যাচাৰাল নাম্বাৰছ ইউজ কৰো 2 3 1 4 5 এনেকৈ ইউজ কৰো এইটো এটা ডেসিমেল থকা নাম্বাৰ হয় তো দিস ইজ এন এক্সাম্পল অফ আ নন স্টয়চিওমেট্ৰিক কম্পাউণ্ড লাইক প্যালেডিয়াম 2.8 কাৰ্বন এইটো এটা ধৰা তোমাৰ নন স্টয়চিওমেট্ৰিক কম্পাউণ্ড য'ত ফৰ্মুলাটো ওয়েল মেইনটেইনড নাথাকে ঠিক আছে এইখিনি ক্লিয়াৰ আছে সবৰে লিখি লোৱা এইখিনি ষ্টুডেন্টস নেক্সট আমি টপিকলৈ আগবাঢ়িম এফ ব্লক okay now f block is also a very important topic students আমি already at কিছু বস্তু মই তোমাক কৈ দিছো lanthanoid lanthanoid contractions কৈ দিছো but there are two types in basic point one is known as the lanthanoids one is known as the actinoids so what is lanthanoid and what is actinoid let's understand this now lanthanoids are group 3 but period 6 elements following lanthanum here atomic number 57 ইহতৰ atomic number range হয় from 58 to 71 ঠিক আছে next these are group 3 but period 7 elements ঠিক আছে following actinum actinum follow কৰে ইহতৰ atomic number range কি হৈ গল from 90 to 103 ঠিক আছে from 90 to 103 now what are the starting elements and the finishing elements ইয়াৰ starting element to হল cerium finishing element to হল lutetium Lu okay and ইয়াৰ starting element to হল তোমাৰ thorium and finishing element to হল Lr lawrencium তো এইটো আমাৰ range এটা ইহতৰ configurations pattern to কেনেকুৱা হ'ব like xenon then ইয়াৰ এটা basic pattern আছে 4f solid ঠিক আছে 4f 1 to 14 5d 0 to 1 6s2 ঠিক আছে ইয়াৰ হ'ব radon 5f 1 to 14 6d 0 to 1 7s2 this is inclusive of all oxidation states ঠিক আছে তো এইটো আমাৰ ইলেক্ট্ৰনিক বা বেসিক প্ৰপাৰ্টিজ অফ lanthanoids বা actinoids প্লিজ কিপ ইট ইন মাইন্ড এটা ডাঙৰ কথা lanthanum element it is not a lanthanoid কিয় no f orbital ঠিক আছে ঠিক তেনেকৈ actinum element to not an actinoid why no f orbitals ঠিক আছে সো এই দুটা কাৰণে আমি lanthanoid বা actinoid আমি ডাইৰেক্টলি কথাটো ইউজ নকৰো ঠিক আছে ক্লিয়াৰ এটা বেসিক পইণ্ট আহি গ'ল next is a very important point oxidation states of the f block now f block of the oxidation states পঢ়ো তাতে কিছুমান পইণ্ট আছে most common oxidation state of lanthanoid যদি আমি চাওঁ so what's a common lanthanoids or oxidation state that is +3 কিয় গ্ৰুপ নম্বৰ 3 নহয় জানো তো কেইটা ইলেক্ট্ৰন লুজ কৰিব পাৰে সাধাৰণতে তিনটা ইলেক্ট্ৰন ইজিলি f পৰা অলপ কম বাট কিছুমান এলিমেন্টস আছে লাইক cerium ই +4 দেখাব পাৰে দেখায় বা তোমাৰ ধৰা ytterbium ই +2 দেখাব পাৰে ঠিক আছে samarium u +2 দেখাব পাৰে ঠিক আছে এনেকুৱা ধৰণৰ এলিমেন্টস কিছুমান আছে য'ত এইবিলাক বিভিন্ন বেলেগ ধৰণৰ অক্সিডেশন স্টেটস তোমাৰ দেখাব পাৰিব সো অকল +3 বুলিয়ে নহয় +2 বা +4 তোমাৰ দেখাব পাৰিব ঠিক আছে টাৰ্বিয়াম আছে ধৰা টিবি বা ইউৰোপিয়াম আছে ঠিক আছে টিবি আছে ধৰা টাৰ্বিয়াম আছে ই +4 দেখাব পাৰে বা ইউৰোপিয়াম যেটো আছে ইউ ই +2 দেখাব পাৰে দিস ইজ অফ হুইচ পাৰ্টিকুলাৰ পইণ্ট lanthanoids ঠিক আছে কিন্তু পৰীক্ষাত কৰিব পাৰে কি E not for Ce+4 to Ce+3 is positive why এনেকৈ ঠিক আছে why কিয় এইটো তেতিয়া তুমি আনসার কি দিবা তুমি একদম সিম্পল বস্তুৰে আনসার দিবা Ce+4 বা Ce+3 লৈ পজিটিভ কিয় শুনা ceriumৰ +4 তকৈ ceriumৰ +3 বেছি ষ্টেবল হয় বেছি কমন more common
oxidation number. So ultimately this is more stable. মানে ই +4 or +3 লৈ যাব চেষ্টা কৰিব নাই কৰিব মানে ই ৰিডাকশন কৰিব মন কৰিবই আৰু ৰিডাকশন কৰিব মন কৰিলে তাৰ ৰিডাকশন rp ইয়াত rp দিছে না op দিছে rp দিছে +4 বা +3 rp দিছে this is positive impact. Is it clear everybody that this is a very important question that can be asked. Similarly they can also ask you ki CeO2 বা EuO কি ধৰণৰ এজেন্ট হয় অক্সিডাইজিং এজেন্ট নে ৰিডিউসিং এজেন্ট এটো কিন্তু বহুত স্টুডেন্টসে কনফিউজ পায় একদম কনফিউজ নহবা কুলি সোৱা বস্তু CeO2 সোডিয়ামৰ চাৰ্জ +4 তাৰ পৰা হি কি যাব চেষ্টা কৰিব +3 মোস্ট কমন তাৰমানে হি কি কৰিব ৰিডাকশন কৰিব মাথা মাৰিব তাৰমানে এজেন্টটো কি হ'ব অক্সিডাইজিং এজেন্ট মই আগতেই কৈছিলো দেই অক্সিডাইজিং এজেন্ট এণ্ড ৰিডিউসিং এজেন্ট অকল কাৰ্বন ডিপেন্ড কৰে ৰিঅ্যাক্টেন্টৰ প্ৰডাক্টৰ ওপৰত নহয় নেক্সট EuO যেটা আমি ইউজ কৰিম ইয়াক চেক কৰো EU ইয়াতে চাৰ্জ আছে তোমাৰ +2 বাট EU +2 পৰা কলৈ যাব পাৰে +3 এটো আকৌ কি কৰিব ইয়াক নিজৰ কি অক্সিডেশন কৰিব অক্সিডেশন কৰিলে কি এজেন্ট কি হ'ব হি কমপ্লিটলি এটা ৰিডিউসিং এজেন্ট হ'ব বুজি পালা নে কথাটো দিস উইল বি এন এক্সাম্পল অফ আ ৰিডিউসিং এজেন্ট এভৰিওয়ান ক্লিয়াৰ লিখি লও স্টুডেন্টস কোনটো কি এজেন্ট হ'ব পাৰে নহ'ব পাৰে ওকে Clear? Okay. Let's go to the next point, students. Next point is the properties of the envelope. Might have oxidation. Acha, काम बोल रहा हूँ मैं कहने actinoid और oxidation video. Actinoids have most common oxidation state. Most common oxidation state as +3. या तो +3 सबसे common है. But they show a huge variation. A huge variation in oxidation numbers. এটো কৰিব পাৰে কিয় ফৰ্ম কৰে কিয় ইমান অ্যাক্টিনয়েডস বিলাকে সাংঘাতিক ধৰণৰ হিউজ ভেৰিয়েশন ফৰ্ম কৰে ঠিক আছে সো এটো কথা মনত ৰাখিবা যে দে ক্যান শো মানে এটো কোৱেশ্চন দিও why they show a huge variation তুমি আনসারটো কি দিবা অ্যাক্টিনয়েডস যেটো অরবিটাল ইউজ কৰে হেতু 5f which is less connected less attracted to the nucleus less attracted to the nucleus less attracted to the nucleus less attracted means electrons can be removed easily hey karone they show multiple oxidation states yara eta kotha ase monon rakhiba sodiumor opor buji paise mo kotha to এইবিলাক সব +4 বা +2 ফর্ম কৰিব পাৰে বাট অ্যাক্টিনয়েডৰ এটা কোৱেশ্চন আহিব পাৰে দেই যে অ্যাক্টিনয়েডৰ এটো কৰিব যে ইহঁতৰ ম্যাক্সিমাম ৰেঞ্জটো কি হয় ৰেঞ্জ ইজ ফ্ৰম +3 to +7 ৰেঞ্জ ইজ ফ্ৰম +3 to +7 এইখিনি ক্লিয়াৰ হ'ল চবৰে লিখিবা এটো স্টুডেন্টস আৰু কোনে কোনে দেখাব পাৰে প্লুটোনিয়ামে +7 দেখায় আৰু নেপচুনিয়ামে +7 দেখায় Pu মানে প্লুটোনিয়াম এণ্ড নেপচুনিয়াম মানে Np +7 পইচা দিতে ভালকে পঢ়া হলে না আধা বুঝাকে পড়লে কি লাভ লাভ আছে না কি কথা তোমাকে নাই ন ইউ হ্যাভ আন্ডারস্টুড দিস পার্টিকুলার থিং কি একো লাভ নাই লাগে সিম্পল যেটো পঢ়িব লাগে পঢ়িবই লাগিব okay we can't change things we will be able to do it very nicely লিখি লো every day you will be faltering out with new questions but don't worry at all keep calm Cool. Let's go to the next now. Next is your properties of the F block. So first I'm for him. Lanthanoids are silvery white metals. But tarnish rapidly in air. ইয়াৰ শব্দটো অৰ্থটো কি tarnish rapidly in air মানে পটককে মানে বতাহত তিহঁতে নিজৰ কালাৰ বা অলপ দেৰি কাৰণে যদি লেন্থনটো তুমি বলে এৰি থৈ দিছা এটা আৰামছে অক্সিজেনটো মানে লগত ৰিয়েক্ট কৰিতে হি কিবা কম্পাউণ্ড ফৰ্ম কৰে নিজৰ কালাৰ চেঞ্জ হ'ব পাৰে মানে সিলভাৰ ফলবিলাক চাবাচোন থৈ দিলে লাহে লাহে কিবা এটা ব্ল্যাকি এটা ব্ল্যাকি বলে black is not a color but say black color a deposit ahi hai correct so that's a particular factor it tarnishing rapidly in oil when it changes the
appearance and color, changes appearance and color. ठीक है सर. Next is a very again important thing. The second most important point is when you are using this one, okay, when you are using this, importance of things. Let's come to the basic, very basic points. The hardness increases with increase in atomic number. With increase in atomic number. Atomic number जिमान बारी बैठे को hardness तो यहाँ पर बारी बैठे को. ठीक है सर. Next point with samarium is SM. Samarium is steel hard. Steel hard. ठीक है सर. Melting points and boiling points are in the range 1000 to 1200 Kelvin. आपको जिये तो samarium बहुत steel hard है तो यार आपको melting point boiling point range to 1673 Kelvin. ये तो specifically मॉनोट रखी हुई है. इन्हें तो मैं हमारे values में होस्टल को मैं नीचे कुछ किस मॉनोट लगेंगे. किस मॉनोट तो factual questions को बुझियो पर you can't say about that. Okay. ये तो ठीक है. Next आलो तो हमें point लिखेंगे तो ionization energies वाला को बोल दीजिए. Okay. Their IE values are high. Their IE values are high. From 800 to 1200 kilojoule per mole. माने एटा इलेक्ट्रॉन उला बोले फिर इमान माने 1 मोल ता যদি एटम আছে লেন্থনমৰ পৰা তাটা বলে 1 মোল ইলেক্ট্ৰন উলাব লাগে মই বহুত ঢেৰ 800 পৰা 1200 কিলোজুলস অফ এনার্জি লাগিব ঠিক আছে পুরা ক্লিয়ার সো দিস ইজ দ্য প্ৰপাৰ্টিজ অফ দ্য বেসিক লেন্থনাইজ কিছুমানৰ প্ৰপাৰ্টিজ আমি যেটা কৈ আছো আমি কেমিক্যাল প্ৰপাৰ্টিজ বিলাকটো ইউজ কৰিম মানে ৰিঅ্যাকশনস বিলাকটো ইউজ কৰিম অফ দ্য লেন্থনাইজ সো হাউ ডু ইউ গো ফৰ দ্য ৰিঅ্যাকশনস অফ দ্য লেন্থনাইজ very simple stuff students reactions of the lanthanides are we use ki kori okay the reactions of the lanthanides are we use ln ln indicates lanthanides ln is represented as lanthanides common to everybody तो यार लोगों तो भी oxygen है please keep in mind lanthanides और oxidation number common to किसमें +3 है students so plus oxygen level भी form करे तो product की form होगा Ln2O3 एक criss cross बना रहा है +3 oxygen sorry oxygen और -2 चार्ज है lanthanum और +3 चार्ज है criss cross करा Ln2O3 ठीक है सर ये लोग तो पानी ढाले दी तो ये वाला form करे LnOH2O3 ठीक है सर ये वाला बोले मैं थोड़ा नाइट्रोजन गैस वाला दी दी तो ये वाला form करे LnN क्या क्वेश्चन नाइट्रोजन और तुम्हारे oxidation number -3 lanthanum और तुम्हारे +3 so there is no much more for difference then again suppose मान लो मैं तुम्हारे यहाँ सल्फर वाला डेट कर लिया it forms Ln2H3 but कितना बार with carbon it can show huge number of compounds but basically you know when you are talking about carbon they form carbides and the formation of the carbides is LnC2 ये तो फॉर्म होता है और पैटर्न तो पहले और जो यहाँ तक मैं एसिड जो लगा ड्यू रिएक्शन तो मेटल और ये लोग सब की है लैंथेनाइड्स एंड एक्टिनाइड्स की है मेटल्स नो तो मेटल्स बेला के एसिड वाला को रिलीज कर ले की गैस रिलीज कर यस गुड हाइड्रोजन गैस तुम्हारा कंप्लीटली रिएक्ट माने रिएक्ट करे ठीक है सर नेक्स्ट अगेन द वेरी इंपॉर्टेंट पॉइंट यहाँ तो जो तो ये का तुम्हारा इनॉट और रेंज है इनॉट माने Ln3 plus to Ln ओके यहाँ तो इनॉट Ln plus 3 पर Ln और वैल्यू जो तो ऐसे ये तो -2 to -2.2 वोल्ट लगत থাকে except -2.4 volt और তোমাৰ মতে এইটো কোনটো এলিমেন্ট হ'ব লাগে যেনে অলপ বেলেগ ধৰণৰ দেখা yes correct ইউৰোপিয়াম and ইউৰোপিয়ামৰ +2 তোমাৰ চাৰ্জ থাকে commonly forms +2 হয় না অলপ দেখ আমাৰ লিষ্টখন দিছিলো ঠিক আছে commonly forms +2 এটা কথা মনত ৰাখিবা ইহঁতৰ লগত আৰু এটা পইণ্ট commonly খুদে So now they commonly form +2 okay now ইহঁতৰ লগত আৰু কিছুমান কথা শুনিব পাৰে যে ইহঁতৰ কোনটো এটা মানে গোটে লেন্থনাইডছ বিলাক মিলি পেলাই নহয় এটা এলয় ফৰ্ম কৰে and হেতু ইউজ কৰে এলয়ৰ নাম হ'ল মিস্ক মেটাল very important misk metal now what is misk metal it is used in lighter flints and in gas মানে थोड़ा sparking devices sparking
devices in bullets. Gunfires বিলাকত ইউজ কৰে দিটো গান পাউডাৰ নহয় গান পাউডাৰ বেলেগ বস্তু হয় গান পাউডাৰ ইজ ডিফারেন্ট থিং বাট ইয়াত ইউজ কৰে কমনলি ইয়াতে এইটো কমনলি ইউজ কৰে তাত মিক্স মেটেলত কি থাকে 95% মান তোমাৰ মোটামুটি কি থাকিব 95% lanthanoid ions with 5% traces of iron, sulfur, calcium, aluminium and carbon. এইবিলাক সব থাকে ঠিক আছে কম এমাউন্টত থাকে বাট থাকে সো এটো ওপৰত এটা কোৱেশ্চন সুধিব পাৰে নেক্সট এটো কথা সুধিলে তাছেন দে আর অলসো এটা কথা সুধিব পাৰি ইউজেস অফ lanthanoids are used in fluorescent devices okay they are used in fluorescent devices karon here ujjol hobo pare they have a high spark okay let's come to the last part of this particular chapter it is the applications of basically ami here janle ki decision apnar applications of DNF ঠিক আছে তো কিছু বস্তু খুদি লব first point হল কি titanium oxide is used in pigment industry যদি এটো পঢ়িছে না পুরা 8 মার্ক পটো খাতান গেটে এই তিনটা ভিডিও সাংঘাতিক ভাবে তোমার সলিউশনস দিলু ভালকৈ তাত পুরা 8 নম্বৰ পাবা এর 8 নম্বৰ 16 নম্বৰ হৈ গৈছে নেক্সট আপে নেক্সট পয়েন্ট অফ গো নেক্সট আজ কি পাবা নেক্সট পয়েন্ট অফ বা কালি পাবা MnO2 used in dry cells titanium tetrachloride along with aluminium or মানে CH3 eta aluminium methylide use kore this is a catalyst okay this is a catalyst known as Ziegler-Natta catalyst very important Ziegler-Natta catalyst okay Ziegler-Natta catalyst used in polythene preparations ঠিক আছে এটা কোশ্চেন আহিব পাৰে next copper and silver are used in coins copper silver and gold yes are used in coinage metals bilako koy ঠিক আছে এটা coinage metals boli copper silver and gold next one more very important palladium is used in Wacker process what is Wacker process conversion of ethine into ethanol but sometimes you can convert ethene also into ethanol ekara common tomar applications thakile and much more in the catalytic point okay so amar ya DNA block hol moi tomar eta request korisu KMnO4 or potassium dichromate preparations kini moi likhi meli padhai kono labh nai kini directly পঢ়িবা লগত মই এটা কথা কৈছো a very important point yes electronic configuration of lanthanoids and actinoids ekhini niche পঢ়িবা ঠিক আছে মই লিখি দিয়াৰ কথা নহয় তোমালোকে ক্লাছ 11 তো পঢ়িছিলা এই দৰকাৰ ঠিক আছে till then do not forget to like share and subscribe keep loving Bombay Tom forever and this is the high peak point students bhalke padha thank you meeting you soon again in the next video